61 অধ্যায়। গোপগণে গয়া পাছে ব্রজত কহৈ কথা, আশ্চর্য শুনি শুনি অন্তৰে আহিল অসুৰ গোট, মাৰিয়া মুষ্টিৰ চুত, তাৰ প্ৰাণ লৈলা হলধৰে। গৰু সমে আমাশাক বন জুই বেৰিলে ক, ক্ষন্তেকতে পুৰি মৰো আমি, অগ্নি কুপিলন্ত মুখে তাৰিয়া আনিলা সুখে, আমাশাক আজি কৃষ্ণ স্বামী। ৰাম শুনি বৃদ্ধ গোপী হব, ব্ৰজ ৰজতে কনাৰী, সবাৰো বিস্ময় ভৈলা মন, জানিলে ক কৃষ্ণ ৰাম মানুহ অনুসন্ত নিষ্টে, দেৱতু তম জন। অতি মহাপ্ৰেম ভাবে বেৰিয়া দুভাই কুচাৱে, পৰম হৰিষে ঊৰ্ধ্বমুখে, এহিমতে ৰাম হৰি লোকৰ আনন্দ কৰি, বজ্ৰত বঞ্চিলা মহাসুখে। জন্ম কন কৰা বৃথা, শুনা নিৰন্তৰে কথা, কেশৱৰ চৰিত্ৰ অমৃত, সুখে সংসাৰ কতৰা, কুলকু উদ্ধাৰ কৰা, পিতৃলোক শোক কৃত কৃত। যেতি ক্ষণে পুত্ৰে ঐত হৰিত ভকতি কৰৈ, ধৰৈ গুণ নাময়ে কমতি, চিৰকাল নৰকত আশ্ৰয় পৰি পিতৃযত, তাৱ ক্ষণে হৈ স্বৰ্গ গতি। দধি দুগ্ধ মধুধাৰা, বহৱে মুখক লাগি, সুন্ত পিয়া পৰম তৃপ্তি, ৰংগে বলকে বাহু তুলি, তৰিলো তৰিলো বুলি, স্বৰ্গ মধ্যে অনেক ইচিতি। হে ৰাম হেন হৰি ভকতিৰ পৰম মহিমা জানি, সদায় কৃষ্ণত কৰা ৰতি, নেৰিবাহা হৰি নাম ডাকি বোলা ৰাম ৰাম, অ পাপ মানে যাওক অধোগতি, কৃষ্ণ হৰি ৰাম
ৰাম ৰাম। দ্বিচতুৰিংশ অধ্যায় বৰ্ষা বৰ্ণন পদ। শুকমুনি পৰীক্ষিত ৰাজাত কহিল, গ্ৰীষ্ম গৈলে ঋতু আখি বাৰিষা মিলিল। অ বিবিধ মণ্ডল কৰৈ সূৰ্যৰ প্ৰকাশ, তাৰ ৰশ্মি চিকিমিকি দেখি আকাশ। বহে সৰ্ববায়ু নুহু নিয়মাত বোল, গগনক ঢাকি মহা মেঘৰ আন্দোল। ঘনে ঘনে দেই আতি বিজুলি চমক, লাগৈ তিৰিমিৰি আখি চকুত জমক। নাকলিল চন্দ্ৰ সূৰ্য জ্যোতি তাৰা গণ, যেন জীৱ আত্মা হৰি ৰতে ভৈল চন্ন। আঠ মাহ নীলে ৰশ্মি পৃথিৱীৰ সত্ত, দুনাই সূৰ্যে এৰি দেন্ত বাৰিষা কালত। বিদ্যুত সঞ্চাৰে ছন্দ বতাহে চঞ্চল, নিৰন্তৰে মেঘগণ বৰিষিল জল। খাল বাম ভৰি ভূমি ভাগিব জান, যেন মহামহন্তে দুখিক দিল দান। গ্ৰীষ্মত আছিল সুখাই ৰৌদ্ৰ তাপ সহি, বাৰিষা কালত দুনাই পুষ্ট ভৈল মহি। তপয়ুপবাসে দেহা আছিল সুখাই, দুনাই ভোগ ভুঞ্জিলাত আপুনি পুঠাই। জুই আংগনি জলৈ আতি বাৰিষা নিশাত, নকৰৈ প্ৰকাশ তাত নক্ষত্ৰে সাক্ষাৎ। যেন কলি যুগে বেদ শাস্ত্ৰ হৈ ছন্ন, প্ৰকাশে পাখণ্ড শুনৈ তাৰে সে বচন। নাদ শুনি মেঘৰ বেগৰ ৰোলচৰে, গুৰু পাঠ দিলে যেন শিষ্য পাছে পৰহে। বহৈ বিপথে আতি ক্ষুদ্ৰ নদীজত, কৰৈ কাৰ্যক যেন ধনৰ গৰ্বত। নীলবৰ্ণ সুকোমল তৃণে ভৈল চন্ন, ঠাই ঠাই ভূমিক দেখিয় কৃষ্ণ বৰ্ণ। এৰাম কৰিলে গোৱালি পুলো ৰংগা থানে থান, অসংখ্যাত ব্যংগ ছটা দেখিবি মান। প্ৰকাশ
বতাহে বাৰিষা নানা বৰ্ণে বসুমতী জলৈ ৰাজশ্ৰীয়ে যেন পৰম সম্পত্তি নানাবিধ বস্ত্ৰে কাচি পাৰি সামৰাজ দণ্ডে ছত্ৰে চানি যেন ৰাজা ভৈল বাজ বৃষ্টি জল পায়া শস্য কৰৈ হল ফল দেখি কৃষকৰ মনে মহাকৌতূহল শুকাই পৰৈ জল পুনু অত্যন্তয়া সুখ দৈবাধীন নাজানিলে মিলৈ মহা দুখ বাৰিষাত নাও পানী ব্যাপী পাও আখি কৰৈ নাচ কৰৈ স্নান পান যত জলস্থলবাসী হয় সুকুমাৰ মহাৰূপ মনোহৰ হৰি ভক্তি কৰৈ যেন লোক সুন্দৰ যিহেতু পৰম ধৰ্ম সেৱাকে খবৰ কদৰ্য পাইলে কৰৈ তেখনে সুন্দৰ এতেকে হৰিৰ সেৱা হুহি দলু কৰ কদৰ্যকো পাইলে কৰৈ তেখনে সুন্দৰ হুয়া নদী হব হমে সংগ মহাগৰ কৰিলে কল্লোল মহা উৰ্মি ভয়ংকৰ যেন যিটো যোগীৰ নুগুচৈ কাম কষ্ট বিষয়ক পাইলে পুনৰপি হৈ ভ্ৰষ্ট জৈত্যপি মুখল ধাৰে মেঘে বৰিখিল তথাপি পৰ্বতে পীৰা কিছু নাজানিল যিজনৰ ভৈল মন কৃষ্ণ প্ৰৱেশ তাক যেন লংঘিবেনো ৱাৰৈ দুখ ক্লেশ তৃণে ঢাকিলে কপথ হব ভৈল চন্ন নকৰিল লোকয়াৰ আগমনাগন নপঢ়িয়া দিছে যেন তেজিলে অভ্যাস উপাসৰিলে সবে বেদ পথ ভৈল নাশ লোকৰ সুহৃদ মেঘ হব মহাধীৰ চঞ্চল বিজুলি ছটা তাতো নহিথিৰ যেন মহাগুণৱন্ত পুৰুষ কপাই তথাপিতো বেচাৰ বুদ্ধিৰ থিৰ নাই পঞ্চবৰ্ণে ৰচিত নিৰ্গুণ ইন্দ্ৰধনু গুণৱন্ত মেঘত প্ৰকাশ হৈ পুনু পুনু যেন তিনি গুণময় জগত যতে কওঁ নিৰ্গুণ পুৰুষ তাত প্ৰকাশ হৈ প্ৰত্যেক